Hello everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আজি মই আপোনালোকলৈ লৈ আহিছো মোৰ লিভিং ৰুম টুৰ আৰু বহুতে আসলতে মোক বিচাৰি আছিল ডেকোৰেশন ভিডিঅ দিবলৈ কৈ আছিল আৰু তাতে মোৰ নতুন পুৰণা সোফা জুৰিতে বনাবলৈ দিছিল নতুনকে হেজুৰু আহি পালে আৰু মই ড্ৰয়িং ৰুমত কেনেদৰে কোট ৰাখিছো আৰু কেনে কি সজালো অকনমান ইফাল কৰি এতিয়া যেহেতু গৰমৰ দিন আহিছে গৰমৰ দিনৰ ওপৰত লক্ষ্য ৰাখি মই অকনমান ৰুমটো সজাবলৈ চেষ্টা কৰিলো তেতিয়াহলে বলক আপোনালোকক দেখুৱা কেনেদৰে মই সজাইছো আৰু আশা কৰিছো আপোনালোকে ভিডিঅটো চাই আজি ভাল পাব তেতিয়াহলে বলক ষ্টাৰ্ট কৰো আজি ভিডিঅটো আৰু এইখনে হৈছে সোফা এখন এতিয়া পুৰণা সোফাখন আপোনালোকে দেখিছিলে এখন হৈছে নতুন সোফাখন দীঘল সোফাখন মই ইয়াতে ৰাখি দিলো আৰু সিঙ্গল সোফা দুখন আছে ডাইনিং ৰুমত সোফাখনত মই বিশেষ একো ৰখা নাই তিনটা সিম্পল কে পিলো ৰাখিছো এনেদৰে ৰাখি থৈছো কালাৰটো ব্লু দিলো আৰু এনেদৰে পুৰণা সোফাও চেঞ্জ কৰি নতুন লুক এটা দিব পৰা যায় আৰু ইয়াৰ সাইডতে ৰাখিছো গ্ৰীন ম্যাট এখনত ৰাখিছো ষ্টোন এফালে তিনটা প্লান্টাৰ ৰাখিছো এটা হৈছে চাইনিজ পাম লগতে স্নেক প্লান্ট আৰু ইয়া হৈছে হোৱাইট মিল্কি ড্ৰেছিনা এনেদৰে ৰাখিছো আৰু সাইডত আছে কৰ্নাৰ ষ্টেণ্ডটো কৰ্নাৰ সেলফ ইয়াটো ৰাখিছো ইয়া পথো আৰু ওপৰত ৰাখিছো এটা মানি প্লান্ট কিতাপ ৰাখিছো ইয়াতে এটো লোটাস ষ্টাইলৰ ক্যান্ডেল হোল্ডাৰ আৰু ওপৰত আছে এটা সৰু সিৰামিক পটত স্পাইডাৰ প্লান্ট লগতে আছে ইয়া এজনা বুদ্ধা আৰু ইয়া সোফাখনৰ সাইডতে থকা গ্লাছৰ টেবুলখনত মই এটা মেটালিক বাস্কেট আৰু তাৰ ওপৰতে ৰাখিছো এটো ক্যান্ডেল হোল্ডাৰ গোল্ডেন কালাৰ এটা ক্যান্ডেল হোল্ডাৰ আৰু লগতে আছে এটো ফিডল ফিগ আপোনালোকে দেখিছিলে হিন্দা মই শিৱৰাত্ৰি মেলাৰ পৰা যে আনিছিল প্লান্টটো এটো বহুত ডাঙৰ হৈ গ'ল এতিয়া বুদ্ধা মূৰ্তি এজনা এনেদৰে ইয়াতে ৰাখি দিছো মেটালিক বাস্কেট এটাত Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight. এই কেবিনেটটোৰ ওপৰত ৰাখিছো এটো উৰুলিটোৰ ওপৰতে মই টাবটো ৰাখিছো এটো হৈছে জিজি প্লান্ট আৰু খুব ধুনিয়াকে ওলাই আছে দেখিছেনে বাৰু ব্ৰাঞ্চ বিলাক এইবিলাক নতুনকে ওলাইছে এইবোৰ আৰু খুব ধুনিয়া এটা ইনডোৰ প্লান্ট একেবাৰে লো মেইনটেনেন্সৰ আৰু তাৰ নেক্সটত ৰাখিছো ইয়া এখন ড্ৰাই ফ্লাৱাৰৰ প্লেট সেন্টেড ড্ৰাই ফ্লাৱাৰ খুব ধুনিয়া সেন্ট এটা ওলাই থাকে ইয়াতে আৰু ইয়া হৈছে গোল্ডেন কালাৰৰ এজনা বুদ্ধা মূৰ্তি আৰু সাইডতে ৰাখিছো ইয়া কেকটাস শেপৰ সিৰামিক পট লগত ৰাখিছো জেড প্লান্ট কিছু গোল্ডেন কালাৰৰ হোল্ডাৰ টি লাইট হোল্ডাৰ আৰু এফালেও আছে এটো ক্যান্ডেল হোল্ডাৰ ওপৰতে ৰাখি দিছো এটা আৰ্টিফিশিয়াল সাকুলেন্ট প্লান্ট আৰু এইটো মই হিনা ওয়েস্ট সাইডৰ পৰা লোৱা হ্যাঙ্গিং টি লাইট আৰু ইয়াতে ৰাখিছো আৰ্টিফিশিয়াল অৰ্কিডটো আৰু নেক্সটত ৰাখিছো এখন বুক আৰু ইয়াৰ ওপৰতে ৰাখি দিছো মানি প্লান্ট ৰাখিব লাগে ইনডোৰত মানি প্লান্টটো ৰাখি দিছো ইয়াতে এল শেপ সোফা আপোনালোকে আগতে যি বিলাকে মোৰ ভিডিও চাইছে তেওঁলোকে দেখিছে আৰু একে ৰাখিছো এইবিলাক চেঞ্জ কৰা নাই ইয়াৰ সাইডতে ৰাখিছো এটা পথোজ মানি প্লান্ট বুলিও ক'ব পাৰে আপোনালোকে আৰু খুব ধুনিয়াকে এটো ডাঙৰ হৈছে
আৰু ইয়াৰ বহুত কাটিং মই বেলেগত লগাইছো পানী দি আৰু ইয়াতে ৰাখি থৈছো এতিয়া ইয়াতে তলত ৰাখিছো এটা জুটৰ বেগ প্ল্যান্টাৰ হিচাপে ৰাখিছো এটা ক্ৰিসমাস ট্ৰি আৰু লগতে এডাল উডেন ষ্টেণ্ড তাৰ ওপৰত ৰাখিছো এটা ৰাবাৰ প্লান্ট লগতে ৰাখিছো এটা মানি প্লান্ট বেলেগ টাইপৰ এটা নেচাৰেল প্লান্ট আপোনালোকে মোৰ সুকে কোনে জেনিয়ে তিনি অকল নেচাৰেল প্লান্টকে দেখিবলৈ পাব ইনডোৰত ৰাখিছো এটা হ্যাঙ্গিং বাস্কেট বহু ষ্টাইলৰ আৰু ইয়াতে ৰাখিছো এডাল আৰ্টিফিশিয়াল হয় ৰাখিছো ৰাউন্ড মেট কালাৰফুল আৰু ইফালে উডেন সৰু এখন টেবুলত ৰাখিছো কৰ্নাৰ টেবুলত ৰাখিছো এটা স্পাইডাৰ প্লান্ট খুব ধুনিয়াকে ব্ৰাঞ্চবোৰ লমি আছে আৰু ইফালে বাঁহৰ চকী দুখন এনেদৰে ইয়েলো গ্ৰে কালাৰৰ পিলো দি সজাইছো আৰু বাকিখিনি একে আছে আৰু সোফাখনটো আপোনালোকক দেখুৱালোৱে নতুনকে কৰিয়না সোফাখন আৰু ইয়াৰে সিঙ্গল সোফা দুখন মই ৰাখিছো আমাৰ ডাইনিং ৰুমত আপোনালোকক দেখুৱাম পিছত ৰাখিছো এইটো সেলফত লাফিং বুদ্ধা ফেংচুই মতে লাফিং বুদ্ধা ৰাখিব লাগে সেই কাৰণে মই মেইন দুৱাৰৰ ফালে মুখ কৰি লাফিং বুদ্ধা ৰাখিছো যেটো মই বিশ্বাস কৰো ফেংচুই ৰানিং হোৱাইট হৰ্সও মই ৰাখিছো ফেংচুই মতে ৰানিং হৰ্স ৰাখিব লাগে বুলি কয় মানুহৰ ড্ৰয়িং ৰুমত এটা দুটা বস্তু বাকিখিনি প্ৰায় একে ৰাখিছো আৰু ইয়াই হৈছে মোৰ আজি লিভিং ৰুম ডেকোৰেশন আৰু মাজ লগতে ৰাখিছো এইটো আমি ইচ্ছা কৰিলে বহিবও পাৰো আৰু নহলে প্ল্যান্টাৰ দি পেলাই সৰু সৰু প্লাষ্টিক প্ল্যান্টাৰ দি পেলাই ডেকোৰেশনো কৰিব পাৰো কৰ্নাৰত এতিয়া মই আপোনালোকক দেখুৱাইছো মোৰ লিভিং ৰুমৰ কমপ্লিট ভিউ ওভাৰঅল ভিউটো লিভিং ৰুম টুৰটো চাই আপোনালোকে কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে অকনমান হলিও ভাল লাগিলে তেতিয়া হলে এটা লাইক কৰিব আৰু লগতে শেয়াৰো কৰি দিব নতুন ভিউৱাৰ্ছ সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিব লগা সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলৈ আহিছো বাই বাই